নমস্কার বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সংবাদমেল আজি আয়োজন কৰে স্বাস্থ্য বিভাগৰ নতুন কোভিড বিধি ঘোষণা কৰা হয় এই সংবাদমেল যোগে কাইলৈৰ পৰা বলবৎ হ'ব নতুন কোভিড বিধি ৰাজ্যৰ জিলাসমূহক তিনিটা ভাগত বিভক্ত কৰা হৈছে সাতখন জিলা সম্পূৰ্ণ কনটেইনমেণ্ট জিলা গোৱালপাৰা গোলাঘাট যোৰহাট লক্ষীমপুৰ সম্পূৰ্ণ কনটেইনমেণ্ট জিলা ঘোষণা কৰা হৈছে ইফালে শোণিতপুৰ বিশ্বনাথ আৰু মৰিগাঁও সম্পূৰ্ণ কনটেইনমেণ্ট জিলা ঘোষণা কৰা হৈছে অত্যাৱশ্যকীয় সেৱা অব্যাহত থাকিব কনটেইনমেণ্ট জিলাসমূহত ষোল্লখন জিলা দুই বজাৰ পৰা বলবৎ হ'ব কাৰ্ফিউ শিৱসাগৰত কামৰূপ দৰং নগাঁও দুই বজাৰ পৰা কাৰ্ফিউ ডিব্ৰুগড় কোকৰাঝাৰ নলবাৰী বজালি তিনিচুকীয়া হোজাই আৰু কাৰ্বি আংলং ধেমাজি কাছাৰ কৰিমগঞ্জ দুই বজাৰ পৰা কাৰ্ফিউ এই ষোল্ল জিলাত এক বজালৈ দোকান পোহাৰ খোলা থাকিব ধুবুৰী কামৰূপ মহানগৰ দক্ষিণ শালমৰাত পাঁচ বজাৰ পৰা কাৰ্ফিউ পশ্চিম কাৰ্বি আংলং চৰাইদেউ হাইলাকান্দিত পাঁচ বজাৰ পৰা কাৰ্ফিউ পাঁচ বজাৰ পৰা কাৰ্ফিউ থাকিব বঙাইগাঁও চিৰাং ওদালগুৰি ডিমা হাছাত বন্ধ থাকিব আন্তঃজিলা যাতায়াত কামৰূপ মহানগৰ জিলাত ক্ৰমান্বয়ে পুনৰ বৃদ্ধি পাইছে সংক্ৰমণ কামৰূপ মহানগৰ জিলাৰ ৰাইজক অধিক সতৰ্ক হোৱাৰ আহ্বান অন্যথা কামৰূপ মহানগৰ জিলাত পুনৰ কঠোৰ হ'ব বিধি সংবাদমেল যোগে এই কথা ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যিহেতু আমি ইতিমধ্যে কৈছোৱেই যে কনটেইনমেণ্ট ক'ত ক'ত ঘোষণা কৰা হৈছে সম্পূৰ্ণ কাৰ্ফিউ গোৱালপাৰা গোলাঘাট যোৰহাট লক্ষীমপুৰত সম্পূৰ্ণ কাৰ্ফিউ ঘোষণা কৰা হৈছে ইফালে মৰিগাঁও শোণিতপুৰ বিশ্বনাথত সম্পূৰ্ণ কাৰ্ফিউ আৰু এতিয়াও আন্তঃজিলা যাতায়াত বন্ধ থাকিব আমাক অধিক জনাব এই সন্দৰ্ভত লক্ষীমপুৰৰ পৰা সঞ্জীৱে আমাক জনাব সঞ্জীৱ যিহেতু ইতিমধ্যে নতুন এছ অ' পি ঘোষণা কৰা হৈছে সঞ্জীৱ আপোনাৰ পৰা আমি লক্ষীমপুৰৰ অৱস্থাৰ কথা পৰিস্থিতিৰ কথা জানিব বিচাৰিম সঞ্জীৱ হয় পাপৰি চাওক যে ছখন জিলাৰ লগতে লক্ষীমপুৰ জিলাকো টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে আৰু পাপৰি প্ৰথমে ক'ব বিচাৰোঁ যে যোৱা সপ্তাহটোৰ ভিতৰত লক্ষীমপুৰত দ্ৰুত গতিত বৃদ্ধি পাইছিলে কৰোনা সংক্ৰমিত লোকৰ সংখ্যা আৰু আমাৰ হাতত থকা তথ্য অনুসৰি আজিৰ দিনটোত লক্ষীমপুৰত 1070 একটিভ কেছ এতিয়াও চিকিৎসাধীন অৱস্থাত আছে আৰু সপ্তাহটোৰ ভিতৰত এপ্ৰিলৰ পৰা আজিৰ দিনটোলৈকে 76 মানুহৰ মৃত্যু হৈছে আৰু এটা কথা ক'ব লাগিব পাপৰি উল্লেখজনক বিষয় যে নগৰ অঞ্চলতকৈ যি গাঁৱলীয়া অঞ্চলত কিন্তু সংক্ৰমণৰ হাৰ অধিক আৰু তাকে লক্ষ্য কৰি হয়তো প্ৰশাসনে বা চৰকাৰে লক্ষীমপুৰ জিলাখনক টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে আৰু সকলোৱে আশা কৰিছে অন্ততঃ এতিয়া যিসকল লোক আছে সাধাৰণ লোক আছে তেওঁলোকৰ যি সচেতনতা সেয়া ঘূৰি আহিব আৰু তেওঁলোকে অন্ততঃ কোভিড সংক্ৰমণ ৰোধৰ ক্ষেত্ৰত সহযোগী হ'ব বুলি আশা কৰা হৈছে মই এজন চিকিৎসক লগ পাইছোঁ পাপৰি মই কথা পতাৰ যত্ন কৰিম যে চাওক লক্ষীমপুৰত যোৱা সপ্তাহটোৰ ভিতৰত অত্যাধিক ৰোগী বৃদ্ধি পালে দৈনিক 150তকৈ অধিক ৰোগী বৃদ্ধি পালে লক্ষীমপুৰত আৰু তাৰ ফলত আজি টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে লক্ষীমপুৰ ঘোষণা কৰিছে সাধাৰণ ৰাইজে আচলতে কি কৰা উচিত আমি সাধাৰণ ৰাইজলৈ আহ্বান জনাইছোঁ যে যিটো বৰ্তমান লক্ষীমপুৰ জিলাত যিটো সংক্ৰমণ হৈছে এয়া আমাৰ সৰ্বসাধাৰণ ৰাইজৰ অজ্ঞতাৰ কাৰণে হৈছে আমি আহ্বান জনাইছোঁ যে সকলোৱে যিটো স্বাস্থ্য বিভাগে যিটো এছ অ' পি ঘোষণা কৰিছে সেই এছ অ' পি সম্পূৰ্ণৰূপে পালন কৰক মাস্ক পৰিধান কৰক সঘনাই হাত ধোৱক আৰু সামাজিক দূৰত্ব বজাই ৰাখক আমি এইখিনিতে দেখিছোঁ যে লক্ষীমপুৰ জিলাত বৰ্তমান গাঁও অঞ্চলত বেছি সংক্ৰমিত হৈছে গাঁও অঞ্চলত যিটো ক'ভিডৰ যিটো নীতি নিয়ম সেই নীতি নিয়মসমূহ সম্পূৰ্ণ উলংঘা কৰি ৰাইজে বাটে ঘাটে ঘূৰি ফুৰিছে আৰু আমি সম্পূৰ্ণৰূপে আহ্বান জনাইছোঁ ৰাইজক আমি দেখিছোঁ যে গাঁও অঞ্চলত সন্ধ্যা সময়ত যাকে যাকে মানুহ তিৰোতা হওক বা বৃদ্ধ হওক যুৱক যুৱতী সকলোৱে সান্ধ্য ভ্ৰমণ কৰাৰ উদ্দেশ্যে সঞ্জীৱ পৰিস্থিতি অৱনমিত হোৱাৰ কাৰণ বহুতো আছে সঞ্জীৱ আপুনি ইতিমধ্যে কৈছে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ লক্ষীমপুৰৰ পৰিৱেশ আমাক সঞ্জীৱে দেখুৱালে লগতে এগৰাকী চিকিৎসকে এই ক্ষেত্ৰত জনাইছে যে কি কাৰণত আচলতে সংক্ৰমণ বৃদ্ধি পাইছে বা কেনেধৰণে ৰাইজে কোনো প্ৰট'কল মানি চলা নাই বা গাঁও গ্ৰামাঞ্চলৰ যিসকল লোক তেওঁলোকৰ মাজত কোনো সজাগতা এতিয়াও আহি পৰাহি নাই যাৰ ফলত এতিয়া ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে সংক্ৰমণ এই মুহূৰ্তত আমি আমাৰ আন এগৰাকী সাংবাদিক অৰূপৰ সৈতে সংযুক্ত হৈছোঁ দুধনৈৰ পৰা অৰূপ যিহেতু সম্পূৰ্ণ কাৰ্ফিউৰ কথা কোৱা হৈছে এই মুহূৰ্তত আমি কিছু সময় পূৰ্বে যিহেতু লক্ষীমপুৰৰ সাংবাদিক সঞ্জীৱৰ সৈতে আমি সংযুক্ত হৈছিলোঁ সঞ্জীৱে আমাক লক্ষীমপুৰৰ পৰিৱেশৰ কথা ক'লে কি কাৰণত সংক্ৰমণ বৃদ্ধি পাইছে এতিয়াও ক'ৰবাত নহয় ক'ৰবাত সজাগতাৰ অভাৱ আছে আমি গোৱালপাৰা সন্দৰ্ভতো জানিম অৰূপ নিশ্চয়কৈ পাপৰি ক'ব লাগিব আৰু পুনৰবাৰ সম্পূৰ্ণ লকডাউনৰ ঘোষণা কৰিলে নতুন এছ অ' পি আহিলে আৰু আগন্তুক 7 দিনৰ কাৰণে সম্পূৰ্ণ
চৌব্বিশ ঘণ্টা কাৰ্ফিউ ঘোষণা কৰা হৈছে। অকল গেলামাল দোকান পাঁচ বজালৈকে খোলাৰ কথা ঘোষণা কৰা হৈছে আৰু এচেঞ্চিয়েল যি চাৰ্ভিছসমূহ আছিলে সেইখিনি খোলা থাকিব। কিন্তু কথা হ'ল পাপৰি, আচলতে আমি যিকেইটা যোৱা দিনকেইটাত আমি দেখিবলৈ পাইছিলোঁ, ক্ৰমান্বয়ে ত্ৰিছ তাৰিখৰ পৰা যদি চাওঁ, ত্ৰিছ জুনৰ পৰা যদি আমি চাওঁ, ক্ৰমান্বয়ে কিন্তু পজিটিভিটি হাৰ আৰু যি আচলতে টোটেল যি এক্টিভ কেছ, কভিড এক্টিভ কেছ, সেয়া কিন্তু ক্ৰমান্বয়ে কমা আমি দেখিবলৈ পাইছিলোঁ। আৰু যোৱাকালিৰ যিটো ডাটা, সেই ডাটা হৈছে 1.26 পজিটিভিটি হাৰ। আৰু তাৰ সেইখিনিতে ক'ব লাগিব এক্টিভ কেছ আচলতে 430 গৰাকী পজিটিভ ৰোগী হৈ আচলতে গোৱালপাৰা জিলাৰ বিভিন্ন কভিড হস্পিটেলত এডমিট হৈ আছে। কিন্তু তাৰ পিছতে ৰাইজে আশা প্ৰকাশ কৰিছিলে আচলতে কিছু শিথিলতা হ'ব, কাৰণ ইমান দিনে দোকান পোহাৰসমূহ বন্ধ হৈ পৰিছে, সাধাৰণ জনতা যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, ব্যৱসায়ীসকল যথেষ্ট যন্ত্ৰণা ভুগিব লগা হৈছে। গতিকে কিন্তু আজি যি নতুন এছ অ' পি আহিলে, জাৰি কৰা হ'ল, সেই নতুন এছ অ' পিখনতে কিন্তু পুনৰ 7 দিনৰ কাৰণে বন্ধ ঘোষণা কৰা হ'ল, কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে, আৰু যাৰ ফলত পুনৰবাৰ 7 দিনৰ কাৰণে সকলো যান বাহন দোকান পোহাৰ বন্ধ হৈ পৰিব। ব্যৱসায়ী এগৰাকী আছে, তেখেতৰ পৰা পোনে পোনে প্ৰতিক্ৰিয়া ল'বৰ কাৰণে চেষ্টা কৰিম, কি ক'ব আচলতে এই ক্ষেত্ৰত পুনৰবাৰ বন্ধ ঘোষণা কৰা হৈছে? আমি আচলতে আচৰিত পাইছোঁ, কাৰণ মই ব্যৱসায় সন্থাৰ সভাপতি হিচাপে কৈছোঁ। আচলতে আমি ভাবি আছিলোঁ, যিহেতু আমিও খবৰ লৈ থাকোঁ, পজিটিভিটিৰ হাৰটো যিহেতু গোৱালপাৰাত কমি আছে, যোৱাকালিলৈকে আমি গম পাইছোঁ 1.36 নে কিমান বা আছিলে, আমাৰ 2ৰ তলত আছিলে। তেতিয়া আমি ভাবিছিলোঁ এটলিষ্ট অসম চৰকাৰে 12 বজালৈকে আমাক খোলাৰ ব্যৱস্থাটো কৰি দিব, এসপ্তাহ আমি কণ্টেইনমেণ্ট জ'ন হিচাপে থাকিলোৱে। এতিয়া অৱস্থা এনেকুৱা হৈছে, অকল বেপাৰী নহয়, সাধাৰণ জনসাধাৰণৰ অৱস্থা খুবেই বেয়া অৱস্থা। আমি ভাবিছিলোঁ 12 বজালৈকে এটলিষ্ট যদি খুলি দিয়ে তেতিয়াহ'লে আমাৰ অন্তত সকাহ পালেহেঁতেন। কিন্তু আজিৰ যিটো এছ অ' পি দেখিলোঁ, খুবেই দুখ লাগিছে। আমি কেনেকৈ চলিম? আমি মৰাৰ বাহিৰে কাম নাই, ব্যৱসায়ীটো দূৰৰ কথা, সাধাৰণ জনসাধাৰণৰ এই একে অৱস্থা হ'ব। গতিকে নতুন এছ অ' পিত অলপ যাৰ ফলত এনেধৰণে চৰকাৰী সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে। নিশ্চয়কৈ বাপুৰে, সেইটোৱে কথা। আচলতে গোৱালপাৰা জিলাৰ যি উপায়ুক্ত গৰাকী আছে, উপায়ুক্ত গৰাকী আচলতে এই ক্ষেত্ৰত কি ধৰণে ৰাইজক সতৰ্কতা কৰাৰ ক্ষেত্ৰত যিকোনো কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, বা তেখেতে আচলতে ৰিস্ক ল'ব টান পাইছে নেকি? কাৰণ আমি বিভিন্ন ঠাই বিশেষে আমি দেখিবলৈ পাইছিলোঁ, কিন্তু এই কাৰ্ফিউ সময়তো যথেষ্ট সংখ্যক লোক বাহিৰলৈ ওলাই অহা আমি দেখিবলৈ পাইছিলোঁ, মাস্ক পৰিধান নকৰা দেখিবলৈ পাইছিলোঁ, আৰু কাৰ্ফিউ সময়ছোৱাত আনকি দোকান পোহাৰ খোলা ৰখা একাংশ ঠাইত আমি দেখিবলৈ পাইছিলোঁ। আচলতে তাৰ ফলতে হয়তো যিখিনি যিমান পৰিমাণে কমিব লাগিছিলে কোভিড আক্ৰান্ত হাৰ, সেই পৰিমাণে আচলতে নকমাৰ কাৰণে আচলতে জিলা উপায়ুক্তগৰাকীয়ে সেই ৰিস্ক ল'ব বিচৰা নাই কাৰণে আচলতে এই পুনৰ 7 দিনৰ কাৰণে এছ অ' পিত নতুনকৈ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে গোৱালপাৰাত, আৰু সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। আৰু তাৰ ফলত আচলতে ব্যৱসায়ীৰ লগতে সাধাৰণ যি জনতা আছে তেখেতসকলে কিন্তু যথেষ্ট কষ্ট হ'ব বুলি ইতিমধ্যে জানিবলৈ দিছে পাপৰি। নিশ্চয় নিশ্চয়, আৰু ধন্যবাদ জনাইছোঁ আপোনাক। এয়া গোৱালপাৰা পৰিৱেশ আপুনি দেখুৱালে আৰু প্ৰতিক্ৰিয়া ৰাইজৰ আছে। বিশেষকৈ ব্যৱসায় সন্থাৰ পৰা ব্যৱসায়ীসকলে যিহেতু জনাইছে যে তেওঁলোকৰ যথেষ্ট অসুবিধা হ'ব, কাৰণ তেওঁলোকে যি হিচাপ তেওঁলোকে কিছু খবৰ ৰাখিছে, গতিকে সেই অনুপাতে কম তেওঁলোকৰ মতে, গতিকে সমস্যা আছে। আমি এই মুহূৰ্তত মৰিগাঁও খবৰ আমি লাভ কৰিম। পৱন আছে আমাৰ সৈতে, পৱন আপোনাৰ ওচৰলৈ আহিছোঁ এবাৰ। নিশ্চয়কৈ পাপৰি, মৰিগাঁৱত ইতিমধ্যে 7 দিনৰ বাবে যি লকডাউন, সেই লকডাউন সময় উকলি গৈছে। আজি পুনৰ আৰু 7 দিনৰ বাবে আচলতে মৰিগাঁৱক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে চৰকাৰে। আৰু এই যি কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ পিছতে আচলতে জিলাখনত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া হ'বলৈ আৰম্ভ কৰিছে, কিয়নো ইতিমধ্যে 7 দিন আচলতে যিসকল মৰিগাঁৱৰ ৰাইজ তেখেতসকলে ভুক্তভোগী, আৰু যি কোভিড সংক্ৰমণ, সেই সংক্ৰমণ বৃদ্ধি হোৱাৰ ফলতে আচলতে অসম চৰকাৰে পুনৰ এই ৰেড জ'ন ঘোষণা কৰিছে মৰিগাঁও জিলাক। আৰু মৰিগাঁও জিলাৰ লগতে অসমত 7খন জিলা ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে স্বাস্থ্য বিভাগে, আৰু যাৰ ফলত আচলতে স্তব্ধ হৈ পৰিছে মৰিগাঁও জনজীৱন। মই এতিয়া মৰিগাঁও চহৰৰ মাজমজিয়াত উপস্থিত আছোঁ, আৰু যিসমূহ আচলতে জৰুৰী সেৱাৰ লগত জড়িত লোক তেখেতসকলেহে আচলতে ওলাই আহিছে বাহনসমূহ লৈ, বাকী জনসাধাৰণ আচলতে ঘৰৰ ভিতৰতে সোমাই পৰিছে। যদিও মৰিগাঁও যি সংক্ৰমণৰ হাৰ, সেই সংক্ৰমণৰ হাৰ ইতিমধ্যে কমা নাই, যাৰ ফলত এনে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছে। স্থানীয় লোক আছে, লোকসকলৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম। আচলতে আমি 7 দিন পাৰ কৰিলোঁ, আৰু 7 দিনৰ বাবে কি ক'ব, বৰ দুৰ্ভাগ্যজনক বিষয় এইটো। ইতিমধ্যে মৰিগাঁও ৰাইজে 7 দিন
আপোনাৰ লকডাউন সদৃশ পৰিৱেশৰ মাজত পাৰ কৰিলে পুনৰবাৰ সাত দিনৰ কাৰণে যেতিয়া লকডাউনৰ সদৃশ পৰিৱেশৰ আকৌ আশংকা কৰা হৈছে ইতিমধ্যে মৰিগাঁও জিলাখন আকৌ সাত দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু এই ঘোষণাই সাধাৰণ দুখীয়া শ্ৰেণীটোক অতি নিশ্চয় নিশ্চয় পৱন প্ৰত্যেকৰে প্ৰতিক্ৰিয়া আছে ধন্যবাদ জনাইছোঁ পৱন আপোনাক আৰু যিহেতু আমি কৈ গৈছোঁ যে ৰাইজে বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু বিশেষকৈ মৰিগাঁওবাসী ৰাইজে হওক বা লখিমপুৰতে হওক বা আমি এতিয়া গোৱালপাৰাতো দেখিলোঁ প্ৰতিক্ৰিয়া এটাই যে পূৰ্বতেও যিহেতু আছিল গতিকে আকৌ এবাৰ সাতদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে গতিকে নিশ্চিতভাৱে তেওঁলোক সমস্যাৰ সন্মুখীন হ'ব কিন্তু কথা হৈছে যে চৰকাৰেও যি সিদ্ধান্ত গ্ৰহণ কৰিছে নিশ্চিতভাৱে ভালৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰণ সংক্ৰমণ এইসমূহ ঠাইত বৃদ্ধি পাইছে যাৰ ফলত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি ধন্যবাদ জনাইছোঁ আমাৰ তিনিওগৰাকী সাংবাদিকক খবৰ অব্যাহত ৰাখিম সময় এটি বিৰতি ষ্ট্ৰং মানে জানেনে মাইথন ষ্ট্ৰং মানে উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত আৰু ইতিমধ্যে আমি কৈছোঁ যে নতুন এছঅপি ওলাইছে আৰু সেই অনুপাতে ক'ত ক'ত কিমান সময় কাৰ্ফিউ দিয়া হৈছে আৰু সম্পূৰ্ণ লকডাউন এসপ্তাহৰ বাবে ক'ত ক'ত দিয়া হৈছে সবিশেষ আমি জনাই গৈছোঁ এই মুহূৰ্তত যোৰহাটলৈ যাম গৌতম আছে আমাৰ সৈতে গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ হয় নিশ্চয়কৈ পাপৰি আমি কালি নিশা কথা পাতিছিলোঁ আপোনাৰ সৈতে আৰু যিহেতু এইটো প্ৰত্যাশিত আছিলে অৱধাৰিত আছিলে যোৰহাটত সম্পূৰ্ণ কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰাটো কিয়নো বিগত এসপ্তাহত আমি দেখিবলৈ পাইছিলোঁ যে সংক্ৰমণৰ হাৰ দৈনিক বৃদ্ধি পাই আহিছিলে আৰু কালিৰ দিনটোতো পাঁচ শতাংশৰ ওপৰত আছিলে যোৰহাটৰ সংক্ৰমণৰ হাৰ যদিও আমি দেখিবলৈ পাইছিলোঁ যে যোৰহাট নগৰ বা ইয়াৰ নগৰৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ বাদ দি গ্ৰাম্যাঞ্চলত বিশেষকৈ তিয়ক অঞ্চল তিতাবৰ বহুকেইটা অঞ্চলত সংক্ৰমণৰ হাৰ বহু পৰিমাণে বৃদ্ধি পাইছিলে আৰু সেই যোৰহাটৰ যি মুঠ সংক্ৰমণ তাত অৰিহণা যোগাইছিলে কিন্তু সমগ্ৰ জিলাখনতে শেহতীয়াকৈ যিহেতু আজি এছঅপিৰ জৰিয়তে আজি কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰা হৈছে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে সেয়া প্ৰত্যাশিত আছিলে আৰু পাপৰি আমি অনুভৱ কৰিছোঁ যে একাংশ নিয়ম নমনা মানুহৰ বাবে নিয়ম মানি থকা মানুহসকল কেনেধৰণে ভুক্তভোগী হ'ব লগা হয় তাৰ অন্যতম উদাহৰণ হৈছে কোভিড পৰিস্থিতি আৰু কিন্তু আমি যি অনুভৱ কৰিছোঁ যে গ্ৰাম্যাঞ্চলত এতিয়াও ৰাইজ সচেতন নাই হোৱা সজাগ নাই হোৱা তাতে যি সংক্ৰমণৰ হাৰ বৰ্তমানো বৃদ্ধি পাই আছে আৰু যিহেতু চৰকাৰী কাৰ্যালয় বা বেচৰকাৰী কাৰ্যালয়সমূহ কাইলৈৰ পৰা বন্ধ থাকিব গতিকে গ্ৰাম্যাঞ্চলৰ পৰা যিসকল লোক আহে আমি আশা কৰোঁ যাতে তেওঁলোকে ছাগলী মাংসৰ জুতি লৈ বা বজাৰৰ পৰা কুকুৰা মাংস কিনি যাতে ভোজ ভাত নাখায় কিয়নো আমি বিগত সময়ছোৱাত আমি সেইটো দেখি আহিছিলোঁ যে গ্ৰাম্যাঞ্চলত বিশেষকৈ বিভিন্ন যুৱক হওক বা বিভিন্ন লোক হওক তেওঁলোকে এক প্ৰকাৰ এনেধৰণৰ মেল মিটিঙৰ পৰা আৰম্ভ কৰি এনেধৰণৰ বিভিন্ন কোভিড প্ৰট'কল ভংগ কৰি বিভিন্ন অনুষ্ঠানত অংশ লৈ আহিছে তিয়কৈ আমি পৰিস্থিতি কালি ছ'চিয়েল মিডিয়াযোগে আমি যি প্ৰত্যক্ষ কৰিছোঁ যে কণ্টেইনমেণ্ট জ'নৰ ভিতৰত থকা লোকে মাস্ক পৰিধান নকৰাৰ পাছত এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে গ্ৰাম্যাঞ্চলৰ যি সংক্ৰমণৰ হাৰ সেয়া অতিকৈ বেছি আৰু সেয়া নিয়ন্ত্ৰণ কৰাৰ ওপৰত নিৰ্ভৰ কৰিব যে চৰকাৰে শেহতীয়াকৈ অৰ্থাৎ আমি এনেকৈ ক'ব পাৰোঁ নেকি যে ধৰি লওক এতিয়া যিকেইখন ঠাইত সম্পূৰ্ণ কণ্টেইনমেণ্ট হিচাপে ঘোষণা কৰা হৈছে ত' যদি আমি কালি আলোচনাৰ দিশটোও চাওঁ তেতিয়াহ'লে কিন্তু প্ৰায়ভাগে গ্ৰামাঞ্চলত বেছিকৈ বিয়পা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ চহৰাঞ্চলৰ ৰাইজ সতৰ্ক হৈছে সজাগ হৈছে বা ওলাই যাবলৈ ঠাই নোহোৱা হৈছে কাৰণ প্ৰশাসন তাত থাকে সষ্টম হৈ থাকে সাজু হৈ থাকে কিন্তু গ্ৰামাঞ্চলত ঠিক তেনেধৰণৰ এটা ৰেষ্ট্ৰিকশ্যন নোহোৱাৰ বাবে ৰাইজে আপুনি কোৱাৰ দৰে ভোজ ভাত খোৱা বিয়া খোৱা বা সৰু সুৰা সকাম কৰা এই সকলোবোৰ চলি আছে যাৰ ফলত এতিয়া এনেধৰণে সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে হয় নিশ্চয়কৈ পাপৰি যিহেতু আমি আগন্তুক দুই তিনিদিনতে জানিব পাৰিম যে যোৰহাটত যি সংক্ৰমণৰ হাৰ সেই তাৰ ধাৰাটো কোন দিশে যায় যদি দেখা পাওঁ যে সংক্ৰমণৰ হাৰ একে আছে কমা নাই তেনেহ'লে হয়তো কথা স্পষ্ট হ'ব যে গ্ৰাম্যাঞ্চলত যি কোভিডৰ পৰিস্থিতি সেয়া অপৰিৱৰ্তিত হৈ আছে অৰ্থাৎ গ্ৰাম্যাঞ্চলৰ লোকসকলে যিধৰণে মানিব লাগে সেয়া মনা নাই তাৰ ফলতে সংক্ৰমণ বৃদ্ধি পাই আহিছে কিয়নো যিধৰণে যোৰহাট জিলা প্ৰশাসনে এনে কিছুমান অঞ্চল চিহ্নিত কৰিছে য'ত নেকি কোভিড নাইণ্টিনৰ সংক্ৰমণ বৃদ্ধি পোৱা কণ্টেইনমেণ্ট অঞ্চলসমূহত থকা লোকসকলৰ সংস্পৰ্শলৈ অহা সেই অঞ্চলসমূহ স্পৰ্শকাতৰ বুলি চিহ্নিত কৰিছে আৰু সেই অঞ্চলসমূহত ব্যাপক হাৰত কোভিডৰ পৰীক্ষা কৰাৰ সংক্ৰমণৰ পৰীক্ষা কৰাৰ ব্যৱস্থা কৰিছে গতিকে সেই অঞ্চলসমূহতে অত্যাধিক হাৰত আমি সংক্ৰমণ পোৱা দেখিবলৈ পাইছোঁ সংক্ৰমণৰ বলি হোৱা লোক দেখিবলৈ পাইছোঁ আৰু গতিকে ৰাইজ যদি সচেতন নহয় সজাগ নহয় তেনেহ'লে হয়তো এনেধৰণৰ যি শেহতীয়াকৈ যোৰহাটত সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে সেই লকডাউনে হয়তো এই পৰিস্থিতি নিয়ন্ত্ৰণ কৰাতে ব্যৰ্থ হ'ব কিয়নো আৰক্ষী প্ৰশাসনৰ বাবে এয়া সম্ভৱ নহয় যে তিয়কৰ ভগামুখৰ ভিতৰুৱা অঞ্চলত গৈ তেওঁলোকে পহৰা দিব বা
তারপর ব্যবস্থা গ্রহণ করব বা ঠিক সেইদরে পুলিবৰ থানা অন্তর্গত যখন ভিতর গাঁও আছে সেই গাঁওসমূহ গিয়ে আরক্ষী বা প্রশাসনে ব্যবস্থা গ্রহণ করব। আর তাতক ডর কথা যে শেহতাক যাটর আরক্ষী প্রশাসন এটা অনাহূত পরিস্থিতির সম্মুখীন হবলগা হয়েছে, সেয়া হয়েছে মরিয়নি ভূতপূর্ব বিধায়ক রূপজ্যোতি কুর্মী, যেহেতু আজি বা দুদিনমান পূর্বে যেহেতু কংগ্রেসরপরা একাংশ লোকক বিজেপি যোগদানের বাবে সমারোহ অনুষ্ঠিত করেছিল, গতি যাটবাসী রাইজর সেয়া মোবাইলত ফটো লো মুখে মুখে প্রশ্ন করে আরক্ষী প্রশাসনক যে যদিহে রাজনীতিকে পারে তেনেহলে আমি নোৱাৰিম কিয়, গতিকে সেই প্রশ্ন উত্তর দিবলৈ বিবুধিত পৰিবলগা হৈছে যোৱা জিলা প্রশাসন। গতিকে এনে ধৰণৰ একাংশ ৰাজনীতিকৰ যি আচৰণ বা যিখিনি তেওঁলোকে গতম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু যি কেইটা কথা বা আপুনি ইতিমধ্যে উনুকিয়াইছে সঁচাকৈ আমি সেই অনুপাতে চাবলৈ গ'লে নিজেও সাবধান হ'ব লাগিব আৰু যি ধৰণে এতিয়া সংক্ৰমণ বৃদ্ধি পাইছে আজি যিহেতু এই কথা কোৱা হৈছে গতিকে এতিয়ালৈকে নিয়ন্ত্ৰণত অহা নাই সমগ্র পৰিস্থিতি বা পৰিৱেশটো, গতিকে এই ক্ষেত্ৰত ৰাইজৰ সজাগতাৰ এতিয়াও বহুখিনি প্ৰয়োজনীয়তা আছে। ধন্যবাদ জনাইছো গতম।